이게 매장할 때 밥 하나에 밀어? 건털 에발 에발 마토주라이지만 건털 군자고에 목걸이다 후라이 가만히 봤다 마다 오니 마디 마다 오니 마디 마다 마다 오니 마디 마다 오니 마디 마다 마다 모이니 마디 속히 아싸내기 남아지는 분이 만화를 바하고 거이가 분이 তেওঁ যদি অচি এক ভাষা অধীনত বাচি বাচি সংহিতাৰ স্বৰৰ কৰি মাতি মানে মাতি মানে সুখী জন হৈ পৰা মাতি নামা মাতি পালে তাৰ ৰূপৰ জাগিছে বসন্ত হোৱা তোমাৰ ৰূপৰ জীৱনৰ প্ৰাণৰ প্ৰাণত বাৰু উঠা নাইনে সৰখি যৌৱনৰ ৰঙা কুন্দলি বাহিৰে সাগতিলে বাপিলাক সেৱা কৰো কোৱা কামৰূপ প্ৰদেশৰ আহিছে এজন পূজাবেজ যাৰি ফুকি মন্ত্ৰমতি উলিয়াবলৈ নিমাতিৰ মা বৰ ভাল কথা আনাকৈ তাত দেখুৱাই বাৰু নে আইদেউসকলক সেৱা কৰো মই ঔম ব্ৰীম ফট নানা মন্ত্ৰগুণে উলিয়াব খুজোমাত নিমাতি কন্যা কিবা বোলে আইদেউ হবে মন্ত্ৰগুণে কৰোতা উপায় কোনো কথা নাই কোনো কথা নাই সখীসৱ নানা ৰাজকুলৰণী দিব্যকন্দ ফুলেৰে শিলোৱা এই সোণৰ গাখীৰে শিলোৱা এই সোণৰ গাখীৰে জাৰি যাম ৰাজতনয় মাতিম মন্ত্ৰ কণ্ঠবোধনৰ বাবে দেৱতা যক্ষ ৰক্ষ কিন্নন দানৱ আৰু অসুৰৰ বাৰীয়ে বাৰীয়ে ফুলা তাৰে সৈতে মিহলাই পৃথিৱী সকলো বনৰ ফুল মই আনিছো গোটাই বৰ্ণগন্ধ মন্ত্ৰৰ প্ৰভাৱে নিমাতিৰ মাত দিব লাগে উলিয়াই পিছে অসম্পূৰ্ণ হ'ল যে মোৰ সঞ্চয় নাপালো যে এটি ফুল গোটেই পৃথিৱী তেনেই হ'ব শিফুলৰ নাম হ'ল সাধনা কমল সাধনা কমল নিদানত পৰিছোৱে কথা শিফুলৰ দেখা নাই আজিলৈকে তাত জ্যোতিদেৱ পদুম বনত ফুলে হেনো সেই ফুল হোৱা হ'লে সেই ফুল নিসন্দেহে ফুলিলে তেন স্বৰ উপচাই নিমাতি কণ্ঠৰ ইকুল শিকুল তথাপিও একো কথা নাই এই পুৱা ফুলেৰেই জাৰি চাওঁ নহ'লেনো কিবা উপায় দাঙি দাঙি দিঙিয়াৰ বিষ্ণাই মাতা কালে দিয়া লাগ নিমাতি মাতা মাতুলা কোক তাকেই দেখিছো ভাল বাৰু যামগৈ মই পাওঁ যদি বিচাৰি বিচাৰি সাধনা কৰ্ম আহিম দুনাই আজিলৈ মাগিছো কিতাপ মই যেন ফুলনি ফুৰিম আমাৰ জীৱন গৈ ভাবি থাকোঁতে আন ঠাইৰ পোহৰে মিলি দেখোঁ এটি অভিনৱ অভিনৱ আলোক শিখাই নিজৰ কোঠাত আহি পোহৰ পেলাই সমুখত জিনি পালে ভুৱন ফুলোৱা সৌন্দৰ্য ৰূপৱান লোকানো জিনি অহা সৌন্দৰ্য বিজয়ী এক নবীন যোৱা তাৰ পিছে অপূৰ্ব দৰ্শনবিদ আছিলে তাতে আঙুলি ফুলাৰ
তুলি দীপ বতন গালে এটি গান যে গানে মুহিব পারে যে গানে দলাব পারে যে গানে জগাব পারে জনতার প্রাণ গালে এটি গান তারপিছে তারপিছে গানৰ আৰতি শুনি আজন্ম নিমাত এই ৰাজকুমাৰীয়া কণ্ঠত উঠিলে জাগে সবজ সম্ভাৰ মৌমিঠ সংগীত সমাৰ তাৰপিছে তাৰপিছে তপ্ত সুবৰ্ণৰ হব নিৰূপম দেশ লৈ অনুপম অনিন্দ্য পোৱাৰ পোহৰত মিলি গ'ল মাথো জাগিৰণ মোৰ এই প্ৰাণৰ প্ৰাণত তাৰপিছে কি হ'ল ভাগি গ'ল নিত্য নিশ্চিত্ৰময় আৰু কঠিনয় মোৰ যাব নিশ্চয়
Da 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 da
কি জানিবা তোমাৰ কি মাছ দিয়া
Thank you.
নাই। মামাতে এই ছবি মালাকে মাতিব পাব। দেশ বিদেশৰ পৰা সমবেত হোৱা সব নিপতি কুমাৰ, কলাবিদ, কবি, দাৰ্শনিক, বৈজ্ঞানিক, পণ্ডিত কুমাৰ, কবিৰা সকলক হে মহাৰাজ, ভাবি গুণি দেখি শুনি কাৰ্য কলা দাস বনাই শেষ শিকাজন মই হলো কণিক জন্মমুখ কলা ৰজা মোৰ হে হৈছে কণ্ঠৰ বিকাশ অতিক্ৰম কৰি পালো ঝুঁকিলে তাত লগ পালো ঘুণবৰণীয়া এক কন্যা হবে তেওঁৱেই মোক দিলে দেখুৱাই অভিনৱ স্থাপত্যৰ জোনাকী কাৰে তাতে হেনো কৰেবা চিৰিৰ ওপৰত অনিন্দ সুন্দৰ তেওঁৱেই বোলে আহিব বেগাই নিমাতীৰ মাত বোলে দিবই ফুটাই কি নহয় আজাকো
সর্বাধিক সরল সংসার কোনে মতা নাই, কোনে মতা নাই, কোনে মতা নাই, কোনে মতা নাই। বলিয়ার অভিনয় শ্রী রূপ কবলি যদিও না
কথা চলি আছে বৰগীৰ এনে কিবা গুণ কৰিব পাৰিব পৰা অসাধ্য হব আপত্তি কিবা কথা হে নব বন্ধু পাৰা যদি কিবা কওঁ কলাৰে পাৰা যদি কিবা বিদ্য বোলে বলিৱা বলিৱা মাত কওঁ নদী কন্যা মহাৰাজ
সপনার মন্দির তুমি জাগৃতা গোপানী রূপ রূপ খবরের গন্ধাওলি ধূপ দীপ মানসর কল্পনাওলির পূজা মূর অন্তর থাপনাত থাপি লওয়া ভাবর লোক হাঁ হাঁ মানব ভরি জাগা জাগা গন্ধা এই রূপরে কুড়ি Yeah!